নমস্কাৰ ফিউচাৰ ফোকাস আসাম ইউটিউব চেনেলটো জব ইনফৰমেশনৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ লৈ মই মনোৰঞ্জন হাজৰিকা আপোনালোক সকলোকে স্বাগতম জনালো। আজি আমি ডিসকাস কৰিম ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ড অৰ্থাৎ RRB যি গ্ৰুপ ডি ভেকেন্সি সমূহ আহিছে আপোনালোকৰ মাজলৈ যেটো হিউজ নম্বৰ অফ ভেকেন্সি আহিছে তাৰ এপ্লাই লাষ্ট ডেট সমু চাপিছে সেই জবৰ ডিটেইল সমূহ আমি ভিডিঅটোৰ মাজে ডিসকাস কৰিম। 22,195 টা টোটাল ভেকেন্সি যেটো এটা হিউজ নম্বৰ অফ ভেকেন্সি ওলাইছে গভৰ্নমেন্ট অফ ইন্ডিয়া মিনিষ্ট্ৰি অফ ৰেলৱেজ ৰিক্ৰুটমেন্ট বোৰ্ডৰ পৰা। ইয়াৰ এমপ্লয়মেন্ট নিউজত পাবলিশ হৈছিল 27/12/2025 তাৰিখে। ওপেনিং date and time of online submission application or online submission start হৈ গল 31/1/2026 তাৰিখৰ পৰা। ক্লোজিং ডেট টাইম অনলাইন সাবমিশনৰ আপোনালোকৰ ক্লোজিং ডেটটো আছে 2/3/2026 তাৰিখে। লাষ্ট ডেট অফ পেমেন্টটো হৈ গল 4/3/2026 তাৰিখে। গটিকে সময়সমূহ খুব বেছি নাই আপোনালোকৰ মাজত। গটিকে আপোনালোকে যি সকলে ভাবি আছিল বা যি সকলৰ কোৱালিফিকেশন বা ক্ৰাইটেৰিয়া মিট আপ কৰে আপোনালোকে অনলাইন এপ্লিকেশনটো কৰি লওক। বৰ্তমান পাবলিশ হোৱা নটিফিকেশনৰ মতে 7 CPC পেমেট্ৰিক্সত লেভেল 1ত এক গ্ৰুপ ডি ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ডৰ গ্ৰুপ ডি ভেকেন্সি সমূহ পৰে আৰু ইয়াৰ ইনিশিয়াল পেমেন্ট হ'ল 18,000 টকা। মেডিকেল ষ্টেণ্ডাৰ্ডটো যেটো এনেক্সা 8 আছে আমি পঢ়িম আৰু এজ লিমিটটো হৈ গল 18 পৰা 33 বছৰলৈ। ইয়াৰ টোটাল ভেকেন্সি আহিছে মলৰেডি আপোনালোকক কলোৱে 22,195 টা। এতিয়া আমি এক্সাম প্ৰসেসটো আমি অলপ ডিসকাস কৰিম। স্টেজ অফ এক্সামস আপোনালোকৰ CBT বা কম্পিউটাৰ বেসড টেষ্ট হ'ব। ঠিক আছে, কম্পিউটাৰ বেসড টেষ্ট হ'ব। আপোনালোকে কম্পিউটাৰ বেসড টেষ্টত আপোনালোকে এপিয়াৰ হ'ব লাগিব আৰু যি সকল শৰ্ট লিস্টেড হ'ব হেকলে আপোনালোকে ফিজিক্যাল এফিচিয়েন্সি টেষ্টত বহিব লাগিব। ঠিক আছে, আপোনালোকৰ কল লেটাৰ আহিব আৰু কল লেটাৰ সমূহ সম্পূৰ্ণ ই কল লেটাৰ হ'ব। ঠিক আছে, কোনো ধৰণৰ বাই পোষ্ট নহয়। ইয়াৰ পিছত যিখিনি মানুহ PE বা যিখিনি ষ্টুডেন্ট PET কোৱালিফাই হয় ফিজিক্যাল এফিচিয়েন্সি টেষ্ট আপোনালোকৰ এইখিনিতে মই জনাই থওঁ যে ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ডৰ ফিজিক্যাল এফিচিয়েন্সি টেষ্টটো খুব টাফ বা অলপ কাৰাকে চাই। গতিকে আপোনালোকে সেই ষ্টেণ্ডাৰ্ড সমূহ মিট কৰিব লাগিব। শৰ্টলিস্টেড ক্যান্ডিডেট সকলক ডকুমেন্ট ভেৰিফিকেশনৰ বাবে মতা হ'ব নিজৰ জোন ওয়াইজত। গতিকে শৰ্টলিস্টেড ক্যান্ডিডেট সকল মেডিকেল ভেৰিফিকেশন তাৰ পিছত ডকুমেন্ট ভেৰিফিকেশনৰ পাছত এন্ড মেডিকেল ভেৰিফিকেশনো কৰিবা, মেডিকেল এক্সামিনেশনটো বহিব লাগিব। আপোনালোকৰ পৰীক্ষা প্ৰসেসটো যদি আমি ডিসকাস কৰো এইখিনিতে এটা ভাল খবৰ যে যিখিনি আনৰিজাৰ্ভ ক্যান্ডিডেট আছিল আনৰিজাৰ্ভ ক্যান্ডিডেট সকলৰ যেটো EWS কোটাটো আছে যেটো অসম গভৰ্নমেন্টৰ জবৰ ক্ষেত্ৰত এতিয়ালৈকে এপ্লিকেবল হোৱা নাই সেই সকলে EWS ৰ এপ্লাই কৰিব পাৰিব যাৰ EWS ৰ এলিজিবিলিটি লগত মিট কৰে। আৰু OBC সকলে নন ক্ৰিমিনেল কিন্তু থাকিব লাগিব। অনলি কাষ্ট সাৰ্টিফিকেট দেখুৱাই তেখেতলোকে OBC যেটো কোটাত সোমাব নোৱাৰিব। OBC সকলে NCL উলিয়াবই লাগিব। ইয়াৰ পাছতে হ'ব যিসকল OBC ক্যান্ডিডেট আছে তেখেতলোকৰ বাবে 3 বছৰ এজ ৰিলেক্সেশন থাকিব আৰু ST আৰু ST ৰ বাবে 5 বছৰ থাকিব। এডুকেশন কোৱালিফিকেশনৰ ক্ষেত্ৰত আমি চাবলৈ গলে ক্যান্ডিডেট মাস্ট অলৰেডি হ্যাভ এডুকেশন এণ্ড টেকনিক্যাল কোৱালিফিকেশন প্ৰেসক্ৰাইবড ইন CE centralized employment notification for recognized board institute university as on last date of for submission of online application কৰাৰ আগত আপোনালোকৰ যিখিনি এডুকেশন কোৱালিফিকেশন কমপ্লিট হ'ব লাগিব। গতিকে আপোনালোকক মই সম্পূৰ্ণ PDF টো মোৰ ডেসক্ৰিপচনত দি দিম। আপোনালোকে যদি ডিটেইল কৈ এই PDF টো পঢ়িব বিচাৰে পঢ়িব পাৰে। এতিয়া আপোনালোকৰ ফি ষ্ট্ৰাকচাৰটো কথা ভালদৰে ইয়াত দিয়া আছে। ফি ষ্ট্ৰাকচাৰটোত আমি চাবলৈ পাইছো যে ইয়াত আপোনালোকে আনৰিজাৰ্ভ বা OBC ক্যান্ডিডেট সকলে 500 টকা পে কৰিব লাগিব। SC আৰু ST বা এক্স সাৰ্ভিসমেন বা PWD ফিমেল ট্ৰান্সজেন্ডাৰ বা মাইনৰিটিজ বা EBS ইয়াৰ আৰু এটা আপোনালোকে দেখিবলৈ পাই ইকোনমিক্যাল বেকৱাৰ্ড ক্লাছে আপোনালোকে পেমেন্ট কৰিব লাগিব 250 টকা। আপোনালোকে আকৌ ৰিক্ৰুটমেন্ট প্ৰসেসটো যদি আপোনালোকে চাব বিচাৰে আপোনালোকে চাই লব পাৰে। Only online application through an official website of RRB is required to be submitted by the candidate. যেটো RRB অফিচিয়েল ওয়েবসাইট আছে মই ডেসক্ৰিপচনত ইয়াৰ লিংক দি দিম। তাত থৰি আপোনালোকে অনলাইন এপ্লিকেশন সমূহ কৰিব লাগিব। আৰু ৰিক্ৰুটমেন্টৰ প্ৰসেসটো প্ৰথম হ'ব CBT কম্পিউটাৰ বেসড টেষ্ট, তাৰ পিছত হ'ব PET ফিজিক্যাল এফিচিয়েন্সি টেষ্ট, তাৰ পিছত DV বা ডকুমেন্ট ভেৰিফিকেশন আৰু তাৰ পিছত আহিব মেডিকেল এক্সামিনেশন। ইয়াত আপোনালোকক আৰু এটা কথা মই কৈ দিওঁ যে CBT যেতিয়া হ'ব CBT আপোনালোকৰ ডিফাৰেন্ট ষ্টেজত হ'ব, একেটা ডেটত বা একেটা সময়ত নহব পাৰে। গতিকে আপোনালোকৰ যেতিয়া CBT হ'ব তাত নৰ্মেলাইজেশনটো ইয়াত এপ্লিকেবল হ'ব। স্টেট গভৰ্নমেন্টত নৰ্মেলাইজেশনটো এতিয়ালৈকে এপ্লাই কৰা নাই, কিন্তু সেন্ট্ৰেল গভৰ্নমেন্টৰ SSC হওক বা যিসকলে SSC দিছে তেখেতসকলে জানে যে বা ৰেলৱে হওক তাত নৰ্মেলাইজেশনটো ইয়াত ইউজ কৰা হয়। আৰু নৰ্মেলাইজেশনটোত আপোনালোকৰ মাৰ্কছখিনি উঠাবৰ বা মাৰ্কছখিনি ইকুৱেলাইজ কৰিবৰ বাবে খুব ভাল হয়। এতিয়া ৰিটেন এক্সামিনেশনৰ কথা যদি আমি চাওঁ ৰিটেন এক্সামিনেশনৰ ডিউৰেচন হ'ব 90 মিনিটস বা 1.5 ঘণ্টা।
তাত থাকিব আপোনালোকৰ জেনাৰেল সায়েন্স 25 নম্বৰ mathematics 25 নম্বৰ general intelligence and reasoning 30 numbers and general awareness hobo ba current affairs হৈ গল 20 numbers total hobo 100 marks আৰু ইয়াত এটা কথা আপোনালোকে গুৰুত্ব দিব লাগিব যে there will be a negative marks and 1/3 marks shall be deducted each of wrong answer 1/3 আপোনালোকৰ ডিডাক্ট কৰা হ'ব প্ৰতিটো নেগেটিভ এনসাৰত গতিকে কথাখিনি ক্লিয়াৰ থকা উচিত যে ইয়াত নেগেটিভ মাৰ্ক আছে গতিকে সাৱধান পৰীক্ষা দিওঁতে অকমান নিজৰ যেটো নেগেটিভ মাৰ্কছৰ আপোনালোকে টেকনিক ইউজ কৰে সেইটো ভালদৰে এফিশিয়েন্ট কৰি তুলিব সিলেবাসখন যদি আমি ডিটেইল কৈ চাব বিচাৰো ইয়াত ভালদৰে ডিটেইল কৈ দিয়া আছে যেহেতু সেন্ট্ৰেল গভৰ্ণমেন্টৰ প্ৰায়খিনি অফিচিয়েল নোটিফিকেশন বা এডভাৰটাইজমেন্টত সম্পূৰ্ণ সিলেবাস বা সম্পূৰ্ণ জব ডিটেইল খুব ভালদৰে পুংখানুপুংখভাৱে দিয়া থাকে ইয়াত আমি ম্যাথছৰ ক্ষেত্ৰত আমি চাও নাম্বাৰ সিস্টেম বডমাস ডেসিমেল ফ্ৰেকশন এলসিএম এইচএফ ৰেশিও এণ্ড প্ৰপোৰ্শন পাৰ্চেন্টেজ মেনচুৰেশন টাইম এণ্ড ওয়াৰ্ক টাইম এণ্ড ডিসটেন্স সিম্পল এণ্ড কম্পাউণ্ড ইন্টাৰেষ্ট profit and loss algebra geometry trigonometry elementary statistics square root age calculation calendar and clock pipe and cistern general intelligence or ক্ষেত্ৰত খুব ঠিক একে ধৰণে যেটো আমি অসমৰ এক্সামিনেশনত অলৰেডি পঢ়ি আইছো বা অন্য কিছুমান ভ্যাকেন্সি ক্ষেত্ৰত আমি অলৰেডি পৰীক্ষা দি আইছো analogs alphabetical and number series coding decoding mathematical operations etc এখিনি আপোনালোকে স্ক্ৰিনশ্বট লৈ ৰাখিব পাৰে general science of syllabus under this cell cover physics chemistry and life science ba biology jitu koi life science boli koi of 10 standard level cbse jitu 10 standard level or apnaloke physics chemistry aru biology babo hekomo apnaloke valore pohile hol general awareness or khetrot science and technology sports culture personalities aru economics politics and any other subject of importance current affair ক্ষেত্ৰত আপোনালোকে এটা টপিক কভাৰ কৰিব লাগিব ডেইলি কারেন্ট অ্যাফেয়ার এতিয়াৰ পৰা আপোনাৰ পৰীক্ষাৰ এসপ্তাহ আগলৈকে ফলো কৰিব লাগিব এটা ফিজিক্যাল এফিশিয়েন্সি টেষ্ট বা পিইটিৰ ক্ষেত্ৰত অতিকৈ গুৰুত্ব দিব লগা এটা পইণ্ট হৈ গল should be eligible to lift and carry 35 kg of weight for a distance of 100 meters in 2 minutes in one chance without putting the weight down মানে আপোনালোকে 35 kg এটা weight 100 মিটাৰ যাব লাগিব লৈ ফেলাই আৰু হেতু কমপ্লিট কৰিব লাগিব 2 মিনিটৰ ভিতৰত ওমেনৰ ক্ষেত্ৰত 20 কেজি 100 মিটাৰ আৰু 2 মিনিটত আপোনালোকে 20 কেজি লৈ 100 মিটাৰ যাব লাগিব ইয়াৰ আকৌ এটা কথা কৈছে should be able to run for a distance of 1000 meters in 4 minutes and 15 seconds in one chance আপোনালোকে এটা চান্সৰ ভিতৰতে 1000 মিটাৰ 4 মিনিটৰ ভিতৰত দৌৰি কমপ্লিট কৰিব লাগিব আৰু ফিমেলৰ বাবে 1000 মিটাৰ থাকিব 5 মিনিট আৰু 40 সেকেন্ড থাকিব বিশেষকৈ আমি অসমৰ ক্যান্ডিডেট সকলৰ বাবে যেটো সুইটেবল প্লেস অফ পোস্টিং হ'ব হেতু আমি আপোনালোকৰ ভ্যাকেন্সি সমূহ দেখাই দিছো যে আপোনালোকে স্ক্ৰিনশ্বট লওঁ বুলি ক'লেও ল'ব পাৰে এটা হিউজ নম্বৰ অফ ভ্যাকেন্সি আপোনালোকৰ বাবে নৰ্থ ইষ্টৰ ষ্টুডেন্টৰ বা আমাৰ অসমৰ ষ্টুডেন্টৰ বাবে আছে যাৰ ৰেলৱে জোনটো হৈ গল গুৱাহাটী আপোনালোকৰ গুৱাহাটীৰ আন্ডাৰত পৰা জোনখিনিৰ ভিতৰতে আপোনালোকে পোস্টিং পাব গতিকে আপোনালোকে স্ক্ৰিনশ্বট এটা লৈ আহিব জব ভ্যাকেন্সি ডিটেইলটো মই পিডিএফ আকাৰে আপোনালোকৰ ডেসক্ৰিপচনত মোৰ ডেসক্ৰিপচনত আপোনালোকক দি ৰাখিম আপোনালোকে সেই ভিডিও চাই লব পাৰিব আপোনালোকে যদি বিচাৰে গুৱাহাটীৰ বাবে বেলেগ জায়গাটো এপ্লাই কৰিব পাৰে কিন্তু ঘৰৰ ওচৰ বা আপোনালোকৰ সুবিধা হোৱাকৈ মই গুৱাহাটীৰ ভ্যাকেন্সি ডিটেইলটো আপোনালোকৰ স্ক্ৰিনত লগাই ৰাখিছো আপোনালোকে স্ক্ৰিনশ্বট লৈ ৰাখিব পাৰে এখিনি কৈ গলে বহুত সময় লাগিব আপোনালোকৰ যেটো প্ৰসেস ফলো কৰিব প্ৰথমে আপোনালোকে যি সকলে ওবিসি হয় আপোনালোকে এতিয়ালৈকে এনসিএল উলিয়া নাই যদি উলিয়াই লওক আৰু অনলাইন এপ্লাই ডেট খুব উচৰ চাপি আহিছে গতিকে যেতিয়ালৈকে অসম গভৰ্ণমেন্টৰ ভ্যাকেন্সি সমূহ নাহে বা আপোনালোকে প্ৰস্তুত কৰিও আছে নিজকে তেতিয়ালৈকে আপোনালোকে পৰীক্ষাসমূহ দি যাওক নিজৰ অভিজ্ঞতা বাঢ়িব নিজৰ এক্সপেৰিয়েন্স বাঢ়িব যাতে আপুনি ভৱিষ্যতৰ পৰীক্ষাসমূহ টেকল কৰাত সুবিধা হয় আৰু অন্যান্য জব ডিটেইলসমূহ আপোনালোকৰ মাজলৈ ভৱিষ্যতে লৈ আহিম গতিকে আজিলৈ বিদায় মাগিছো থ্যাংক ইউ